বন্ধুসকল 155 বেষ্ট হস্পিটেল তেজপুৰত বহুকেইটা পোষ্ট খালী হৈছে আৰু ক'ত কিমানটা পোষ্ট আছে আৰু আপোনালোকে কেনেকৈ এপ্লাই কৰিব পাৰিব আৰু দৰমহা কিমান গোটেইখিনি তথ্য মই এইখন ভিডিঅ'ত দেখুৱাই দি আছোঁ। গতিকে আপোনালোকৰ ভিডিঅ'খন শেষলৈকে চাই থাকিব আৰু ভিডিঅ'খন ভাল লাগিলে ভিডিঅ'খন লাইক কৰিব আৰু চেনেলখন ছাবস্ক্ৰাইব কৰিব। বন্ধুসকল প্ৰথম যেটো পোষ্ট আছে এটা হল স্টোৰ। ইয়াত টোটাল পোষ্ট আছে দুটা। আপোনালোকে চাই আছে ইয়াৰ যেটো পাৰ মান্থ স্যালাৰি 25000 পাব আপোনালোকে আৰু ইয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা আছে হায়াৰ সেকেন্ডাৰী পাছ আৰু লগতে আপোনালোকৰ কম্পিউটাৰ স্কিল থাকিব লাগিব। ওকে, এইটো আপোনালোকৰ মেল আৰু ফিমেলৰ কাৰণে ৰিজাৰ্ভ আছে, আপোনালোকে এপ্লাই কৰিব পাৰে। নেক্সট যেটো পোষ্ট আছে এইটো হল ৱাৰ্ড সহায়িকা। ওকে, ইয়াতে টোটাল পোষ্ট আছে 17টা পোষ্ট আছে আপোনালোকে চাই আছে আৰু স্যালাৰি পাব আপোনালোকে 18000 পাৰ মান্থ। ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা আছে আপোনালোকৰ মেট্ৰিক পাছ। ইয়াতে অকল ফিমেল মানুহে এপ্লাই কৰিব পাৰিব। ওকে, তাৰপিছত যেটো পোষ্ট আছে সেইটো হল চকীদাৰ। ইয়াতে টোটাল পোষ্ট আছে এটা ইয়াৰ স্যালাৰি আপোনালোকে চাই আছে 18000 পাৰ মান্থ আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা আছে আপোনালোকৰ মেট্ৰিক পাছ। ইয়াতে অনলি মেনহে এপ্লাই কৰিব পাৰিব, ল'ৰা মানুহবিলাকে এপ্লাই কৰিব পাৰিব। ওকে, নেক্সট যেটো পোষ্ট আছে এইটো হল চাফাইৱালা। ইয়াতে টোটাল পোষ্ট আছে 5টা আপোনালোকে চাই আছে কাষ্ট ওয়াইজ পোষ্টবিলাক ভাগ কৰি দিয়া আছে। ইয়াত আপোনালোকে পাৰ মান্থ 18000 স্যালাৰি পাব, লগতে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা আছে মেট্ৰিক পাছ আৰু ইয়াতে অনলি মেল মানুহে মানে ল'ৰা মানুহে এপ্লাই কৰিব পাৰিব। ওকে, নেক্সট যেটো পোষ্ট আছে এইটো হল বাৰবাৰ। ইয়াতে আপোনালোকে মেট্ৰিক পাছ বিচৰা হৈছে আৰু অনলি ফৰ মেল, ইয়াৰ কাৰণে মেল মানুহে এপ্লাই কৰিব পাৰিব। ওকে, আৰু তাৰপিছত যেটো পোষ্ট আছে এইটো হল ৱাচাৰমেন। ওকে, ইয়াতে আপোনালোকে চাই আছে টোটাল পোষ্ট আছে 5টা। আপোনালোকে এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে মেট্ৰিক পাছ আৰু পাৰ মান্থ স্যালাৰি পাব আপোনালোকে 18000 অনলি ফৰ মেল। ওকে, তাৰপিছত যেটো পোষ্ট আছে এইটো চাফাইৱালী। ওকে, ইয়াতে টোটাল পোষ্ট আছে 6টা। ইয়াৰ কাৰণে আপোনালোকে মেট্ৰিক পাছ হ'ব লাগিব আৰু ইয়াতে অকল ফিমেল মানুহৰ কাৰণে এইটো ৰিজাৰ্ভ কৰা আছে। ওকে, আৰু নেক্সট যেটো পোষ্ট আছে এইটো হল টেইলৰ। আপোনালোকে টোটাল 2টা পোষ্ট আছে। ইয়াৰ কাৰণে আপোনালোকে স্যালাৰি পাব 18000 পাৰ মান্থ আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে আপোনালোকৰ মেট্ৰিক পাছ আৰু অনলি ফৰ মেলৰ কাৰণে এইখন পোষ্ট ৰিজাৰ্ভ। ওকে, তাৰপিছত যিখন পোষ্ট আছে এইখন হল ট্ৰেডমেন। ওকে, ট্ৰেডমেন মেট। ওকে, ইয়াতে আপোনালোকৰ 3টা পোষ্ট দিয়া হৈছে। তাৰ ভিতৰত আপোনালোকে স্যালাৰি পাব 18000 পাৰ মান্থ আৰু কোৱালিফিকেশ্যন বিচৰা হৈছে আপোনালোকৰ মেট্ৰিক পাছ। ওকে, এইটো অনলি ফৰ মেল। ওকে, তাৰপিছত যেটো পোষ্ট আছে এইটো হল মালি। ইয়াতে আপোনালোকে চাইছে টোটাল পোষ্ট আছে 7টা। 18000 পাৰ মান্থ স্যালাৰি পাব আৰু মেট্ৰিক কোৱালিফিকেশ্যন আপোনালোকে বিচৰা হৈছে মেট্ৰিক পাছ আৰু ইয়াতে আপোনালোকে মেলসকলে গোটেইকেইটা মেল যিসকল মেল আছে ইয়াতে এপ্লাই কৰিব পাৰে। ওকে, তাৰপিছত যেটো পোষ্ট আছে এইটো হল কাৰ্পেণ্টাৰ। ইয়াতে টোটাল পোষ্ট আছে এটা আৰু আপোনালোকে ইয়াতে স্যালাৰি চাই আছে আপোনালোকে 19000 পাৰ মান্থ। ওকে, ইয়াতে আপোনালোকৰ কোৱালিফিকেশ্যন বিচৰা হৈছে আপোনালোকে 10 পাছ অনলি ফৰ মেল। ওকে, তাৰপিছত যেটো পোষ্ট আছে সেইটো হল প্ৰিণ্টাৰ। ইয়াতে আপোনালোকে চাই আছে প্ৰিণ্টাৰ টোটাল পোষ্ট আছে এটা। ইয়াত স্যালাৰি আছে আপোনালোকৰ 90000 পাৰ মান্থ। ওকে, আৰু ইয়াৰ কাৰণে মেলে এপ্লাই কৰিব পাৰে অনলি ফৰ মেল। ওকে, তাৰপিছত আৰু এটা পোষ্ট আছে এইটো হল কুক। ইয়াতে আপোনালোকৰ 2টা পোষ্ট আছে। ইয়াৰ কাৰণে আপোনালোকৰ মেট্ৰিক পাছ হ'ব লাগিব আৰু আপোনালোকে প্ৰতি মাহে স্যালাৰি পাব 19000 কৰি। ওকে, ইয়াতে অনলি ফৰ মেলে এপ্লাই কৰিব পাৰিব। আপোনালোকে কেনেকৈ এপ্লাই কৰিব পাৰে মই গোটেইখিনি তথ্য এখন ভিডিঅ'ত দেখুৱাই দি আছোঁ, ভিডিঅ'খন শেষলৈকে চাই থাকিব। ওকে, আপোনালোকৰ বায়োডাটাখন ফিল আপ কৰি এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ মানে আপোনালোকে যিখন এলবাম থাকিব তাৰ ওপৰত এখন লিখি সেন্ড কৰিব লাগিব। ক'ত আপোনালোকে চাই আছে ইয়াতে কাবাণ্ডেড 155 বেষ্ট হস্পিটেল পিন নম্বৰ 784001 তেজপুৰ। ওকে, মই এইখনৰ যিখন এডভাৰ্টাইজমেণ্ট লিংক আছে এইখন মই ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিছোঁ, তাৰ পৰা আপোনালোকে ডাউনলোড কৰি গোটেইখিনি তথ্য জানিব পাৰিব। ওকে, আশা কৰিলোঁ ভিডিঅ'টো ভাল লাগিছে। ভিডিঅ'খন ভাল লাগিলে মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'খন লাইক কৰি দিব।